নলবাৰীৰ মুকালমুৱাত কোভিড নীতি ভঙ্গ কৰা হৈছে। কোভিডৰ যি বিধি আছে সেয়া ভঙ্গ কৰা হৈছে নলবাৰীৰ মুকালমুৱাত। আৰু মুকালমুৱাৰ কুটনিকুছিৰ গংগা যমুনা এগ্ৰ' ৰিজৰ্ট আৰু ইক' কেম্পত কোভিড বিধি ভঙ্গ কৰা হৈছে। প্ৰশাসনৰ নিয়মক উলংঘা কৰি হাজাৰৰো অধিক লোকৰ সমাগম ঘটিছে আৰু চক্ৰ বিষয়া আৰু আৰক্ষীয়ে অভিযানত খালী কৰিলে ৰিজৰ্টখন আৰু ভৱিষ্যতে নিয়ম ভংগ কৰিলে ৰিজৰ্টখন সিল কৰা হ'ব বুলিও সতৰ্কবাণী শুনালে প্ৰশাসনে। ৰিজৰ্টখনৰ লগতে থকা উদ্যানখনত দীৰ্ঘদিন ধৰি অসামাজিক কাৰ্যকলাপ চলাই অহাৰ অভিযোগ উত্থাপিত হৈছে। আৰু এনেদৰে গংগা যমুনা এগ্ৰ' ৰিজৰ্ট আৰু ইক' কেম্পত কোভিড বিধি ভংগ কৰা পৰিলক্ষিত হৈছে। আৰু ইয়াৰ পাছতে প্ৰশাসনৰ নিয়ম উলংঘা কৰাৰ বাবেই চক্ৰ বিষয়া আৰু আৰক্ষীয়ে অভিযান কৰি খালী কৰে ৰিজৰ্টখনৰ। প্ৰশাসনৰ নিয়ম উলংঘা কৰি হাজাৰৰো অধিক লোকৰ সমাগম ঘটিছিল ৰিজৰ্টখনত। এনে এটা ভয়ানক পৰিস্থিতিৰ সময়ত বিভিন্ন ল'ৰা ছোৱালী দূৰৰ পৰা আহি ইয়াতে জাম কৰি আছে। কমচে কম মানে কালিৰ পৰা হাজাৰ দহ হাজাৰ মানে চলি মানে ইয়াতে বাইক চাইক লৈ আহিছে। আমি ভিডিঅ'ৰ তৰফৰ পৰাও মানে বহুত হেৰি কৰিছোঁ যে গুচি যোৱা এইটো সময়ত মানে মানুহে খেলক হ'ব নালাগে, কিন্তু মানা নাই। এতিয়া মানে মালিকেও কৈছে খুলি দিছে, গতিকে সিহঁতৰ কিয় নাহিব, মালিকেও বন্ধ কৰি দিব লাগে। এইটো ভয়ানক পৰিস্থিতি, আমিয়ে মানে আতংকিত হৈ চব ঘৰত সোমাই আছোঁ বা আমি বেলেগক বাধাও দি আছোঁ। কিন্তু এখেতক দেখা গৈছে যে এখেতসকলে সেনেকুৱা পদক্ষেপ লোৱা নাই। মানে ভিতৰতো বহু মানুহ আছে, এতিয়াও কিমান আছে, কোনো মানুহ মাস্ক পিন্ধা দেখা নাই, মানে সৰু বাচ্চাও আহি আছে। কি কয় আপুনি? ঈদৰ মানে এটা অপশ্যন কাৰণে মানে আমাৰ মালিকে তাৰমানে কিছুমান মানুহ ধৰক এটা দিছে মানে ইয়াত আহিব জানো। বহুত মানুহ আমি দেখা পাইছোঁ, বহুত চলিবিলাক আহিছে, এওঁলোকে মাস্ক পিন্ধি অহা নাই। এই কৰোণাৰ মাজতে এটা ডাঙৰ এটা সমস্যা হৈ গৈছে আমাৰ ইয়াতে। কৰোণাৰ পৰা নলবাৰী কৰোণাৰ